তেজৰ আন্ধাৰত কবি অৱনী চক্ৰৱৰ্তী। মোৰ সোণ তই আহিবি কেতিয়া? সি আহিব ক'ৰ পৰা? তাৰ কোলালৈ হিম চেঁচা পৰ্বতৰ হৃদয় গলাব পাৰিলে জানো তাৰ কবিতাই? গীতৰ সুৰে অনা নাই প্ৰথম দৃশ্য, বুকুৰ মাজৰ কোমল জুইকুৰা, পথাৰৰ মাজত সাজিব খোজা আশ্ৰয়ৰ পজা। তুমি শুনিছানে সি আহিছে, সঁচাই ঘূৰিছেনে ঘৰলৈ? মহৰ ডিঙিৰ ঘণ্টাবোৰ বজাইছে গধূলিয়ে, ক্লান্তিয়ে বিচাৰিছে আশাৰ শুকান স্তনত গাখীৰ। ব্যাখ্যা অতিব্যাখ্যাই বিচ্ছিন্ন কৰা নাই এতিয়াও তাৰ কবিতাৰ শৰীৰ। কৈছিল তেজতো ফুলিব ফুল, গছবোৰে পাতিব নিজস্ব অভিৱৰ্তন। শুকুলা কাপোৰো নাই, নাৰ্জী ফুল আৰু সন্তুষ্ট শগুনৰ শোভা। আধৰুৱাকৈ উঠা মেজৰ কিতাপ মেলা, ৰৈ নাথাকে দুৱাৰ খুলিব প্ৰতীক্ষাই। তাই আনিছিল কল্পনাৰ চাকি, এমুঠি মেঘ, কপাহৰ জোলা আৰু বেজী, গুঠিছিল ৰঙা চোলা। লুৰকাই শিকাই সেই প্ৰেমৰ বৰ্ণমালা, যাক গৰ্ভত ধাৰণ কৰিছা তাৰ বাবে লাহেকৈ খোজ দিবা। দাঁতৰ মাজত তুমি লৈছা এপাহ ফুল, এদিন ঠুনুকা ভৰিৰে সি তোমাৰ পেটত ঘূৰিয়াব। তুমি মোৰ সোণ বুলি মাতিবা, সি পেটত ঘূৰিয়াব। কিমান ভাল লাগিব। শুনা নাইনে সি তোমাৰ গান গাইছিল? চোৱা তোমাৰ হাতৰ মুঠিতো এটি চৰাই পোৱালি, তোমাৰ তেজত উমত তাৰ উকমুকনি। সি নকয় তোমাক ভাল পাওঁ, কাষ চাপি আহে, চকুজুৰি সোণালী সেউজ, দুখিলা পাতৰ দৰে কপে। সি জিৰাইছে জলফাই জোপাৰ তলত, তেজত আন্ধাৰত তলবল।